গঢ়া বুলি নকওঁ, কেতিয়াও সেই অহংকাৰ মই নকৰোঁ, কিন্তু মই জন্ম নিদিলেও লালন পালন কৰা এই দলটোৰ, মই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰ অনাৰ সময়ত এখন জিলাৰ সভাপতিৰ দায়িত্ব লৈ আছিলোঁ, আৰু চৰকাৰ অনাৰ পিছত আজি প্ৰথম চৰকাৰখন শেষ হোৱাৰ পিছত দ্বিতীয় চৰকাৰখন আহিছে, আৰু এনেকুৱা এটা মুহূৰ্তত মই এই দলটোৰ পৰা আজি কাৰ্যকৰী হোৱাকৈ অব্যাহতি পত্ৰ মই দিলোঁ। মোৰ এটা কথাত মই আশ্বস্ত হৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ বেয়া দিনত মই যাব ওলোৱা নাই, ভাল দিনত মই যাব ওলাইছোঁ। অভিযোগ বেছি নাছিল, যদিও কেতিয়াবা কোনোবাই কয় মই টিকট নোপোৱাৰ কাৰণে এইখিনি কৰিছোঁ বুলি কেতিয়াবা কোনোবাই কোৱা শুনিছোঁ, কিন্তু আপোনালোকে জানেই 2021 চনত মই টিকট যেতিয়া পোৱা নাছিলোঁ মই কিন্তু তেতিয়া কোনো বিদ্ৰোহ কৰা নাছিলোঁ। মই ভাৰতীয় জনতা পাৰ্টীৰ হৈ লাগিছিলোঁ, ভাৰতীয় জনতা পাৰ্টীক ভোট দিছিলোঁ, কিন্তু তাৰ পিছৰে পৰা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ পিছতে পৰ্যালোচনা সভাত নলবাৰী সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হোৱা জয়ন্ত মল্ল বৰুৱাই প্ৰথম কৈছিল যে 6 নম্বৰ পঞ্চায়তে ভোট দিয়া নাই, অৰ্থাৎ মই যিটো পঞ্চায়তত বাস কৰোঁ। তো লগে লগে সেই সময়ৰ পঞ্চায়ত সভাপতি বীৰেণ দাস আৰু প্ৰভাৰী হিতীশ বৰ্মনে এইটো কথাৰ প্ৰতিবাদ কৰিছিল যে নহয়, আপুনি আগৰ জনতকৈ এতিয়া বেছি পাইছে। পিছত এটাৰ পিছত এটাকৈ মোক বাৰে প্ৰতি যিহেতু অপমান কৰি থাকিলোঁ, আৰু মই সেই অপমানৰ বা সেই অন্যায়ৰ সুবিচাৰ বিচাৰি মই মাননীয় ৰাজ্যিক সভাপতিলৈ মই পত্ৰ প্ৰেৰণ কৰাৰ পিছতো কোনো ফল নাপালোঁ, তেতিয়া মই এই দলটোত থকাৰ কোনো যুক্তি বিচাৰি নাপালোঁ। কিয়নো বহুতে কয় বা বিজ্ঞ লোকসকলে কয় বাৰে প্ৰতি অপমান পোৱা ঠাইত থাকিব নালাগে বা নিজে তাৰ পৰা আঁতৰি আহিব লাগে, মই সেইকাৰণে আঁতৰি আহিছোঁ। গতিকে মই এইকেইদিন খুব মুকলি মনেৰে ঘূৰিম, গোটেই অসমৰ পৰিস্থিতি চাম, আৰু মানুহবোৰ কোন দিশে গৈছে সেই কথাটো অনুধাৱন কৰিম। হয়, আপোনালোকে শুনা কথাটো সঁচাই, কাৰণ মই যোৱাকালিও কৈছোঁ মই কংগ্ৰেছ দলত যোগদান কৰাৰ সম্ভাৱনাই সম্পূৰ্ণ হোৱাৰ পথত, আৰু মই সেইকাৰণে 9 আগষ্ট দিনটো ঠিক কৰিছোঁ। মই 1996 চনৰ পৰা ভাৰতীয় জনতা পাৰ্টীৰ লগত আছোঁ, আৰু মই আজি আপোনালোকক ক'ব বিচাৰিছোঁ কাৰণ মোৰ কেইগৰাকীমান শত্ৰু আছে, বিজেপি মোৰ শত্ৰু নহয়, বিজেপি সত্তা মোৰ অন্তৰত আছে। মই যি পথেৰে আহিছোঁ সেই পথত মোৰ ল'ৰা ছোৱালীকো ৰাখিছোঁ, কাৰণ মই যি ৰাস্তাৰে আহি এই পথ পাইছোঁ সেই পথটো কেতিয়াও ভুল নহয়। কিন্তু আজিৰ তাৰিখত আমাৰ দলত কিছুমান এনেকুৱা নেতা সোমাইছে যিয়ে জ্যেষ্ঠজনক সন্মান কৰিব নাজানে, বা বিজেপিৰ যি পঞ্চনিষ্ঠা সেই পঞ্চনিষ্ঠাক তেওঁলোকে অৱমাননা। মই আজি সেইবিলাক কথাৰ ইয়াত ইতিহাস যোৱা 3 বছৰত মোক কেনেদৰে অপমানিত কৰা হৈছে সেই কথাটোত মোৰ পঞ্চনিষ্ঠাৰ কথা নাহে, মোৰ আত্মৰক্ষাৰ কথা আহে। মই এগৰাকী 96 চনৰ তাৰ আগত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কাৰ্যকৰ্তা আছিলোঁ, হিন্দু যুৱ ছাত্ৰ পৰিষদ প্ৰতিষ্ঠা কৰা সেই 5 জনীয়া গ্ৰুপটোৰ এজন আছিলোঁ। জিলাৰ সভাপতি হোৱাৰ আগতে মই যুৱ মৰ্চাৰ জিলাৰ সভাপতি 2 বাৰ আছিলোঁ, মই ৰাজ্যিক সাধাৰণ সম্পাদক আছিলোঁ, মই ৰাষ্ট্ৰীয় উপসভাপতি পদত মই আছিলোঁ। কিন্তু ইমানবিলাক দায়িত্ব লোৱা মানুহজনক যেতিয়া অকামিলা কৰি দিয়ে তেতিয়া নীতিৰ কথাটো নাহে। Do not forget to like, share and subscribe to the Assam Tribune.